নমস্কার বন্ধু বান্ধবী সকল, সকলকে পুনর্বার স্বাগতম জানাইছো মোর চ্যানেলের আন একটা নতুন ভিডিওলৈ। আশা করছো ভিডিওটো চাই ভাল পাব। অসমৰ জনপ্রিয় অভিনেত্রী পাঁচগৰাকীৰ ভনীয়েকসকলৰ লগত চিনাকি হোৱা হওক। যদি ভিডিওটো চাই ভাল পায় এটা লাইক কৰি দিব আৰু যদি মোৰ চেনেলৰ নতুন হয় চেনেলটো সাবস্ক্রাইব কৰিব। ধন্যবাদ বন্ধু বান্ধবী সকল, সকলোৰে চিনাকি আৰু অতি মৰমৰ এইগৰাকী অভিনেত্রী হৈছে মনমে কলিতা। ভনীয়েকৰ নাম হৈছে লাভলি কলিতা আৰু এইগৰাকী হৈছে মনমে কলিতাৰ ভনীয়েক। বন্ধু বান্ধৱীসকল, মনমে কলিতাৰ ভনীয়েকৰ লগত মিল আছেনে নাই দেখিবলৈ কেনেকুৱা কমেণ্ট কৰি জনাব নাপাহৰিব। চাই থাকিব ভিডিঅ'টো। হেল্ল' গাইজ, সকলোৱে চিনিয়ে পায় এইগৰাকী অভিনেত্ৰী আইমি বৰুৱা, সকলোৰে জনপ্ৰিয়। হেল্ল' গাইজ, আইমি বৰুৱাৰ এগৰাকী বায়েক আছে আৰু বায়েকগৰাকীৰ লগত আপোনালোকক চিনাকি কৰাই দিছোঁ। এইগৰাকী হৈছে আইমি বৰুৱাৰ বায়েক। হেল্ল' গাইজ, সকলোৰে চিনাকি তথাপিও মই কৈ দিছোঁ এইগৰাকী অভিনেত্ৰী হৈছে অমৃতা গগৈ। গাইজ, এইগৰাকী হৈছে অমৃতা গগৈৰ ভনীয়েক মধুস্মিতা গগৈ আৰু অমৃতা গগৈৰ লগত মধুস্মিতা দেখিবলৈ কেনেকুৱা কমেণ্ট কৰি জনাব। বায়েক ভনীয়েক দেখিবলৈ কেনেকুৱা? হেল্ল' গাইজ, এইগৰাকী হৈছে বলিষ্ঠ অভিনেত্ৰী তথা সকলোৰে মৰমৰ অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ বাইদেউ আৰু তেখেতৰ ভনীয়েকৰ লগত চিনাকি কৰাই দিছোঁ। তেখেত হৈছে এগৰাকী অভিনেত্ৰী প্ৰয়াসী পৰাশৰ। হেল্ল' গাইজ, ভিডিঅ'টোৰ শেষত ক'ব বিচাৰিছোঁ এইগৰাকী হৈছে সুনীতা কৌশিক, সকলোৱে চিনিয়ে পায়। হেল্ল' গাইজ, সুনীতা কৌশিকৰ ভনীয়েক দুজনী, মাজুজনীৰ নাম হৈছে সুস্মিতা কৌশিক আৰু সৰুজনীৰ নাম হৈছে নীলু কৌশিক আৰু তিনিওজনী দেখিবলৈ প্ৰায় একেই। আপোনালোকে চাই ল'ব।